ইমান গৰম আৰু ৰ'দ দিয়াৰ পিছত আজি বৰষুণ পৰিছে গতিকে মন পুৰা ভাল লাগি গৈছে ঠাণ্ডা বতৰ हेलो एवरीवन मोर नतुन एटी भिडिओले पुनरबार स्वागतम जनाइছো আৰু এতিয়া আছো কিচেনত তো আজি খাজত কি বনাও আপোনালোকৰ সৈতে শেয়াৰ কৰিম বুলি ভাবিছো বলক বেক কেমেৰাত আপোনালোকক দেখাই দিও মইনো আজি খাজত কি বনাও তো এতিয়া মই আপোনালোকক বেক কেমেৰা কৰি দেখাই দিছো যে আজি খাজত মই কি বনাম আৰু এতিয়া মই গুটেইখিনি বস্তু ৰেডি কৰি ললো এপিনে আদা আৰু নহৰু এটা আদা এপিস ধুনিয়াকৈ পিসি ৰেডি কৰি ললো এপিস আছে নেমু এটো আছে তিয়হ আৰু এপিনে দুটা বিলাহী আছে আৰু বিলাহীৰ দাম ইমান বেছি বাঢ়িছে কিলো 120 টকা আমাৰ মৰিগাঁৱত বেলেগ ঠাইত কিমান নাজানো বাৰু তো দুটা বিলাহী আছে তাৰ পিছত এপিনে এটা পিয়াজ কাটি লৈছো আৰু এপিনে পাঁচটা জলকীয়া মানে কেঁচা জলকীয়া তো আপোনালোকে চাব পাৰে এই জলকীয়াটো কি জলকীয়া বাৰু বগা পুৰা বগা জলকীয়াটো তো এনেকুৱা জলকীয়া কিটা হৈছে বহল বহল আৰু কিন্তু জলকীয়া কিটা বগা আৰু এইকিটা পকিছে তো জলকীয়া দিছো পাঁচটা আৰু জলকীয়া পুৰা গোন্ধ আহি আছে যে বহুত জ্বলা জলকীয়া কিটা তো এখিনি ৰেডি কৰি ললো আৰু তো মই যে এইবোৰ বস্তু ৰেডি কৰি লৈছো আসলতে মই আজি কি বনাম তো মেইন বস্তুখিনি দেখাই দিছো আপোনালোকক যে মই কি বনাম তো আজি মই বনাম আলু আৰু কণী মই বইল কৰি বাকল এৰুৱাই কণীকিটা বহুত ধুনিয়াকৈ আগদি লৈছো এয়া আগদি লৈছো মাজে মাজে তেতিয়া কি হয় তেলত যেতিয়া ফ্ৰাই কৰা যায় নিমখ আৰু হালধি দি বহুত ধুনিয়াকৈ কণীকিটাৰ মাজত হালধি আৰু নিমখ সোমাই যায় সেই কাৰণে আৰু এপিনে আলু পাঁচটা বইল কৰি গুছাই কাটি মেলি ৰেডি কৰি ললো এতিয়া মই বনাম কণী আলু বিলাহী বাকি সব মিক্স কৰি বনাম তো কেনেকৈ বনাও ভিডিওটো শেষলৈকে চাই থাকক তো এপিনে এতিয়া মই কণীকিটা ফ্ৰাই কৰি আছো হৈ গ'ল ফ্ৰাই কৰা এতিয়া কণীকিটা নমাই লওঁ এতিয়া কণীকিটা ফ্ৰাই কৰা হৈ গ'ল নমাই ললো আৰু একেখিনি তেলতে দিলো পিয়াজ আৰু জলকীয়া এতিয়া পিয়াজ আৰু জলকীয়াখিনি অলপ সময় ভাজি লওঁ এতিয়া পিয়াজ আৰু জলকীয়াখিনি ভাজা হৈ গ'ল এতিয়া দি দিওঁ এই আদা নহৰু পেষ্টখিনি জলকীয়াখিনি ভাজা হৈ গ'ল এতিয়া আদা নহৰু পেষ্টখিনি দি দিছো এতিয়া আদা নহৰু পেষ্টখিনি পিয়াজৰ লগত মিক্স কৰি ভাজি লওঁ অলপ এতিয়া আদা নহৰুখিনি ভাজা হৈ গ'ল ধুনিয়াকৈ এতিয়া দি দিম বিলাহীখিনি দি দিওঁ এতিয়া হালধি আৰু নিমখ দি দিওঁ এতিয়া লগতে হালধি আৰু নিমখ দিওঁ নিমখ আৰু হালধি দি ভালকৈ ভাজি লওঁ বিলাহীখিনি এতিয়া বিলাহীখিনি পিছি লোৱা আদা নহৰুখিনিৰ লগত নিমখ হালধি দি ধুনিয়াকৈ ভাজি ললো সব কি ধুনিয়া হৈছে আৰু এতিয়া দি দিওঁ আলু তো আলুখিনি দি দিলো
বহুত ধুনীয়া গোন্ধ আহিছে আদা নহৰু এতিয়া আলুখিনি আদা নহৰু পেষ্টৰ লগত আৰু বিলাহীৰ লগত ভালকৈ ভাজি লওঁ অলপ বইল কৰা আলু যিহেতু বহুত বেছিকৈ ফ্ৰাই নকৰিলেও হ'ব কম সময় ফ্ৰাই কৰিলেও হ'ব তথাপিও অলপ টাইম ফ্ৰাই কৰি লওঁ তো এতিয়া চাওক আলুখিনি বিলাহী আৰু আদা নহৰুৰ সৈতে বহুত ধুনীয়াকৈ ভাজি ল'লোঁ ধুনীয়াকৈ ফ্ৰাই কৰি ল'লোঁ আৰু এতিয়া এইপিনে কৰি আছোঁ গৰম পানী তো গৰম পানী দি দিম একদম সোনকালে হৈ যাব বাকী মই একো মছলা ব্যৱহাৰ কৰা নাই আদা নহৰু পিচি পেলাই দিছোঁ আৰু অলপমান মিট মছলা দি দিলোঁ তো মিট মছলাখিনি দি এতিয়া আকৌ অকণমান ভালকৈ ভাজি ল'লোঁ আৰু এতিয়া তলত অলপ লাগা যেন হৈছে আলুখিনি যিহেতু বইল কৰা আলু গতিকে দেৰি নকৰি গৰম পানীখিনি দি দিওঁ গৰম পানীখিনি গৰম হৈ গ'ল তো গৰম পানীখিনি দি দিওঁ তো এতিয়া এপিনে আলু উতলিবলৈ লৈছে যিহেতু গৰম পানী দিছিলোঁ গতিকে বহুত সোনকালে উতলিবলৈ লৈছে তো এতিয়া মই কণীখিনি দি দিওঁ আৰু মোৰ যে পানী বেছি হৈ গ'ল কাৰণ যিমানখিনি গৰম পানী বনাইছিলোঁ গৰম পানীখিনি ৰখিব বুলি মই গোটেইখিনি পানীকে দি দিলোঁ কিন্তু ইমান পানী নাৰাখোঁ একদম মানে কি পানীখিনি যেতিয়া কমি কমি গ্ৰেভি হ'ব গ্ৰেভিহে বনাম মই কণী আঞ্জা সদায় গ্ৰেভি বনালেহে খাই ভাল লাগে বেছি জোল বনালেও ভাল নালাগে গতিকে এতিয়া উতলিবলৈ লৈছে এতিয়া কণীকেইটা দি দিওঁ আৰু এইপিনে কণী আঞ্জা ৰেডি হোৱালৈকে মই তিয়ঁহ আৰু নেমু যে থৈছিলোঁ সেইখিনি মিক্স কৰি কি বনাওঁ দেখাই আছোঁ এতিয়া ঢাকোন লগাই দিওঁ যাতে পানীখিনি সোনকালে শুহি যায় তো এতিয়া কণী আঞ্জাখিনি ঢাকোন লগাই দিলোঁ কণী আঞ্জাখিনি ৰেডি হোৱালৈকে এইপিনে মই তিয়ঁহটো কাটি ল'লোঁ আৰু ওপৰতে গোল গোলকৈ চালাড টাইপৰ সৰুকৈ পিঁয়াজ এটা দিছোঁ আৰু নিমখ দিছোঁ আৰু এপিচ নেমু এতিয়া মই নেমু চেপি দিম চালাডত তিয়ঁহৰ লগত যদি এনেধৰণে নেমু চেপি খোৱা যায় ন বহুত ধুনীয়া টেষ্টি হয় যদিহে আপোনালোকে তিয়ঁহৰ চালাডৰ লগত এনেধৰণে নেমু চেপি খাই পোৱা নাই এবাৰ ট্ৰাই কৰিব পাৰে সঁচাকৈ বহুত ধুনীয়া হয় তো এতিয়া নেমু চেপি দিছোঁ বাছ তো বাছ এতিয়া বনাই মেলি হৈ গ'ল আৰু গাটো ধুই আহোঁ গাটো ধুই ভাত খাবলৈ লওঁ তো আজি ভিডিঅ'টো ইমানখিনিতে সামৰণি মাৰিছোঁ আশা কৰিছোঁ ৰেচিপিটো চাই আপোনালোকে ভাল পালে যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু যিসকলে ফেচবুকত চাই থাকে ফেচবুক পেজটো ফ'ল' কৰি দিব ভিডিঅ'টো লাইক কৰিব আৰু ফেচবুকৰ পৰা আহি মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি দিব তো আজিৰ ভিডিঅ'টো ইমানখিনিতে সামৰণি মাৰিছোঁ নতুন এটা ভিডিঅ'ৰ সৈতে আপোনালোকক লগ পাম আজিলৈকে আহিছোঁ তেন্তে বাই বাই গুড নাইট লাভ ইউ